স্বাগতম জানাইছো আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। শ্বেৰমান আলী প্ৰসংগত, শ্বেৰমান আলী বৰ্তমান মুখ্যমন্ত্ৰী, যি তদাৰকী শাখা আছে, যি তদাৰকী কোষ আছে, সেই তদাৰকী কোষে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো যে বিতৰ্কিত মন্তব্য কৰি ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা বিধায়ক শ্বেৰমান আলীক মুখ্যমন্ত্ৰীৰ তদাৰকী কোষে গ্ৰেপ্তাৰ কৰিছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছে মুখ্যমন্ত্ৰী তদাৰকী শাখাই। বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগ, তেওঁৰ বিৰুদ্ধে গ্ৰেপ্তাৰৰ পিছতে বিশেষ আদালতত হাজিৰ কৰোৱা হৈছে শ্বেৰমান আলীক। আৰু ইতিমধ্যে 5 দিনৰ জিম্মাত আদালতে প্ৰেৰণ কৰিছে শ্বেৰমান আলীক। 5 দিনৰ বাবে আদালতে জিম্মা দিছে শ্বেৰমান আলীক। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। বিতৰ্কিত মন্তব্য কৰি গ্ৰেপ্তাৰ হোৱা বিধায়ক শ্বেৰমান আলীক এবাৰ গ্ৰেপ্তাৰ কৰিছে মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই। বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে, আদালতত হাজিৰ কৰা হৈছে আৰু 5 দিনৰ জিম্মা দিছে, 5 দিনৰ ৰিমাণ্ডত পঠিয়াইছে শ্বেৰমান আলীক। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, বিতৰ্কিত মন্তব্য কৰি গ্ৰেপ্তাৰ হোৱা শ্বেৰমান আলীক এবাৰ বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত মুখ্যমন্ত্ৰীৰ তদাৰকী কোষ CM ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিছে আৰু 5 দিনৰ জিম্মাত পঠিওৱা হৈছে শ্বেৰমান আলীক। আদালতে 5 দিনৰ জিম্মাত দিছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো যে বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত এবাৰ মুখ্যমন্ত্ৰীৰ তদাৰকী কোষে গ্ৰেপ্তাৰ কৰিছে শ্বেৰমান আলীক। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, মুখ্যমন্ত্ৰীৰ তদাৰকী কোষৰ গ্ৰেপ্তাৰ শ্বেৰমান আলীক আৰু বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে মুখ্যমন্ত্ৰীৰ তদাৰকী কোষে গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰা আৰু তেওঁক বৰ্তমান 5 দিনৰ জিম্মাত দিছে আদালতে। সবিশেষ তথ্যৰ বাবে মই সংযুক্ত হ'ব বিচাৰিম। মোৰ সহযোগী আছে মনোজ দুৱাৰা, আমাৰ সাংবাদিক মনোজ দুৱাৰা আছে, মই মনোজৰ সৈতে সংযুক্ত হৈছোঁ। মনোজ, মই আপোনাৰ ওচৰলৈ আহিছোঁ। শ্বেৰমান আলীক এবাৰ তদাৰকী কোষ মুখ্যমন্ত্ৰী CM ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিছে আৰু আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে ধন বিধায়ক পুঁজিৰ। মনোজ, এই মুহূৰ্তত কিছু সময়ৰ পিছতে আমি মনোজৰ সৈতে সংযুক্ত হ'ম। মোৰ সহযোগী সাংবাদিক আছে মনোজ দুৱাৰা। কিন্তু এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো যে বিতৰ্কিত মন্তব্য কৰি গ্ৰেপ্তাৰ হোৱা শ্বেৰমান আলীক এবাৰ CM ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিছে। CM ভিজিলেন্সে তেওঁক গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰিছে বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত। কিবা ক'ব নেকি? মই নিউজ সাৰদা কেলেংকাৰী আৰু লুইজ বাৰ্জাৰ কেলেংকাৰীত জড়িত বুলি অভিযোগ উত্থাপিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নৈতিক অধিকাৰ নাই মোক CM ভিজিলেন্সৰ দ্বাৰা ইনকোৱাৰী কৰা। দাদা কিবা ক'ব নেকি? মই নিউজ টাইমত সাৰদা কেলেংকাৰী আৰু লুইজ বাৰ্জাৰ কেলেংকাৰীত জড়িত বুলি অভিযোগ উত্থাপিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নৈতিক অধিকাৰ নাই মোক CM ভিজিলেন্সৰ দ্বাৰা ইনকোৱাৰী কৰা। বিৰুদ্ধে সৰব হোৱা দেখা পোৱা গৈছে বিতৰ্কিত বিধায়ক শ্বেৰমান আলী আৰু কৈছে যে সাৰদা গোচৰত নিজে অভিযুক্ত মুখ্যমন্ত্ৰী, তেওঁৰ নৈতিক অধিকাৰ নাই বুলি কৈছে শ্বেৰমান আলীয়ে। শ্বেৰমান আলীক ইতিমধ্যে CM ভিজিলেন্সৰ ফালৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত। তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু পুনৰ আমি মন্তব্য আগবঢ়াইছো কি কৈছে শ্বেৰমান আলীয়ে। দাদা কিবা ক'ব নেকি? মই নিউজ টাইমত সাৰদা কেলেংকাৰী আৰু লুইজ বাৰ্জাৰ কেলেংকাৰীত জড়িত বুলি অভিযোগ উত্থাপিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নৈতিক অধিকাৰ নাই মোক CM ভিজিলেন্সৰ দ্বাৰা ইনকোৱাৰী কৰা। মন্তব্য আগবঢ়াইছো শ্বেৰমান আলীৰ কি কৈছে আমি মন্তব্য পুনৰবাৰ শুনাইছো কি কৈছে শুনক। CM ভিজিলেন্সে যেতিয়া গ্ৰেপ্তাৰ কৰিলে তাৰ পাছত আদালত চৌহদত কি মন্তব্য কৰিলে বিতৰ্কিত এই বিধায়কজনে? সাৰদা কেলেংকাৰী আৰু লুইজ বাৰ্জাৰ কেলেংকাৰীত জড়িত বুলি অভিযোগ উত্থাপিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নৈতিক অধিকাৰ নাই মোক CM ভিজিলেঞ্চৰ দ্বাৰা ইনকোৱাৰী কৰা। অধিকাৰ নাই বুলি কৈছে CM ভিজিলেঞ্চৰ, এনেধৰণৰ ব্যৱস্থা লোৱাৰ অধিকাৰ নাই বুলি মুখ্যমন্ত্ৰীক কটাক্ষ কৰিছে। মই পোনে পোনে সংযুক্ত হ'ব বিচাৰিছো। মোৰ সহযোগী সাংবাদিক আছে মনোজ দুৱাৰা। মনোজ, মই আপোনাৰ ওচৰলৈ আহিছো। বিতৰ্কিত মন্তব্য কৰি প্ৰথম গ্ৰেপ্তাৰ হৈছে আৰু এইবাৰ আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে বিধায়ক পুঁজিৰ।
আর ইতিমধ্যে সিএম ভিজিলেন্সে গ্রেপ্তার করেছে মনোজ এই মুহূর্তত বৃহৎ খবরটো হৈছে শেৰমান আলীক পুনৰ চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিছে চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰাৰ মূল কাহিনীটো হৈছে 65 লাখ টকা মন্দিয়া ব্লকত এটা আত্মঘাতৰ ঘটনা সংঘটিত হৈছিল ইতিমধ্যে প্ৰায় 6 জন লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিল এই যি আত্মঘাতৰ আছে 65 লাখ টকাৰ এটা কেলেংকাৰী ঘটনা সংঘটিত হৈছিলে আৰু 65 লাখ টকাৰ প্ৰায় 25 লাখ টকা তেওঁলোকে মিলি আত্মঘাত কৰিছিল সেই পইচাখিনি আৰু পইচাখিনি আত্মঘাত কৰাৰ পিছতে চি এম ভিজিলেন্সত এই ঘটনাটো আচলতে অভিযোগটো ৰুজু হৈছিলে গোচৰটো ৰুজু হৈছিল পিছতে প্ৰায় ব্লকৰ কেইবাজনো লোকক আচলতে গ্ৰেপ্তাৰ কৰিছিল মই নামকেইটা কৈ দিব বিচাৰিছোঁ যাদৱ চৌধুৰী ইউচুফ ৰহমান আইনুৰ ৰহমান মুজাহিদুৰ ৰহমান শ্বাহজামাল আলী আব্দুল ৰাজ্জাক ইতিমধ্যে এই 6 জন লোকক এই গোচৰটো সন্দৰ্ভত গ্ৰেপ্তাৰ কৰি ইতিমধ্যে চি এম ভিজিলেন্সে জেললৈ প্ৰেৰণ কৰিছে আৰু সেই যিটো মন্দিয়া ব্লকৰ যিটো ঘটনা আছিলে সেই ঘটনাটোৰ লগত বিধায়কৰ যি পুঁজি সেই বিধায়কৰ পুঁজি শ্বেৰমান আলীয়ে আত্মঘাত কৰাৰ অভিযোগ আহিছে আৰু সেই অভিযোগৰ ভিত্তিতে ইতিমধ্যে চি এম ভিজিলেন্সে তেওঁক যি ইতিমধ্যে তেখেতে পাণবজাৰ আৰক্ষীৰ জিম্মাৰ পৰা আজি চি জেম কোৰ্টত তেখেতক হাজিৰ কৰোৱা হৈছিল আৰু হাজিৰ কৰোৱাৰ পিছতে অন্য যি গোচৰ আছে সেই গোচৰসমূহ ইতিমধ্যে চালি জাৰি চাই তেখেতক চি এম ভিজিলেন্সৰ হাতলৈ 5 দিনৰ বাবে লৈ যোৱা ইতিমধ্যে কথা সদৰি কৰিছে কিন্তু এই মুহূৰ্তত ডাঙৰ খবৰটো হৈছে শ্বেৰমান আলীৰ যি বিতৰ্কিত মন্তব্য সেই মন্তব্যৰ পিছত কিন্তু তেখেতৰ বিৰুদ্ধে থকা যিবিলাক নতুন নতুন গোচৰ সেই গোচৰসমূহ এতিয়া পোহৰলৈ আহিছে আৰু শ্বেৰমান আলী যে দিনক দিনে তেখেতৰ যি বিতৰ্কবিলাক নতুনকৈ পোহৰলৈ আহিছে আৰু পিছত এতিয়া নতুনকৈ ওলাইছে কেলেংকাৰী সন্দৰ্ভতো চি এম ভিজিলেন্সে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে মুঠৰ ওপৰত ক'বলৈ গৈছে গ'লে চি এম ভিজিলেন্সে এতিয়া শ্বেৰমান আলীক 5 দিনৰ বাবে নিজৰ জিম্মালৈ লৈছে চি এম ভিজিলেন্সে নতুনকৈ এই ঘটনাৰ লগত কোন কোন আৰু আছে ইয়াৰ পিছত আৰু কোন আছে সেইসমূহ তদন্ত নিজৰ আওতালৈ আহিব মুঠৰ ওপৰত আমি ডাঙৰ খবৰটো এই মুহূৰ্তত দিছোঁ যে চি এম ভিজিলেন্সে 5 দিনৰ বাবে আৰক্ষী জিম্মালৈ লৈছে তেওঁলোকৰ জিম্মালৈ লৈছে চি এম ভিজিলেন্সে শ্বেৰমান আলী বিধায়ক শ্বেৰমান আলীয়ে মন্দিয়া ব্লকত এটা টকাৰ আত্মঘাতৰ অভিযোগ আছে সেই আত্মঘাতৰ পিছতে সেই নতুনকৈ যিটো গোচৰ সেই গোচৰ ভিত্তিৰে চি এম ভিজিলেন্সে ইতিমধ্যে 5 দিনৰ বাবে তেখেতক নিজৰ জিম্মালৈ লৈছে দীক্ষিত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নৈতিক অধিকার নাই মোক সি এম ভিজিলেন্সের দ্বারা ইনকোয়ারি করা দাদা কিবা কব নেকি মই নিউজ টাইম সারদা কেলেঙ্কারী আর লুইস বার্জার কেলেঙ্কারী জড়িত বলে অভিযোগ উত্থাপিত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নৈতিক অধিকার নাই মোক সি এম ভিজিলেন্সের দ্বারা ইনকোয়ারি করা মুখ্যমন্ত্রী তদারকি শাখার যে ব্যবস্থা লৈছে তার বিরুদ্ধে মন্তব্য কৰিছে যে নৈতিক অধিকার নাই শ্বেৰমান আলী আর এই মুহূর্তের সকলকৈ ডাঙৰ খবৰ আমি আপনার জানাই আছো যে বিধায়ক শ্বেৰমান আলীক বিধায়ক পুঁজির ধন আত্মসাত করার অভিযোগত গ্রেপ্তার করেছে মুখ্যমন্ত্রীর তদারকি শাখায় সি এম ভিজিলেন্সের ফল কার্য করা হয়েছে এই ধরনের গ্রেপ্তার করা হয়েছে আর 5 দিনের ইতিমধ্যে আদালতে জিম্মাত দিছে এই মুহূর্তে সকলকৈ ডাঙর খবর ফুল প্লেটের মাধ্যমে আমি আপনার পুনের জানাবলে চেষ্টা করি ফুল প্লেটের মাধ্যমে আমি জানাবলে চেষ্টা করে আছো যে মুখ্যমন্ত্রী তদারকি কুখে গ্রেপ্তার করেছে শ্বেৰমান আলীক আর বিধায়ক পুঁজির ধন আত্মসাত করার অভিযোগত গ্রেপ্তার করা হয়েছে বিতর্কিত বিধায়ক শ্বেৰমান আলীক গ্রেপ্তার করেছে সি এম ভিজিলেন্সের ফল আর বিধায়ক পুঁজির ধন আত্মসাত করার অভিযোগত গ্রেপ্তার করা হয়েছে আদালতত হাজির করা হয়েছে আর 5 দিনের রিমান্ড দিয়েছে এবার শ্বেৰমান আলীক আদালতে